এখন গাঁৱত এটা বৰ দুখীয়া পৰিয়াল আছিল। সেই পৰিয়ালটোত নৰেন, তাৰ পত্নী জবা আৰু তেওঁলোকৰ ল'ৰা শংকৰ আৰু ছোৱালী পিংকীৰ সৈতে আছিল। নৰেনে একো কাম বন নকৰিছিল, কেৱল মদ খাই জবাক মাৰপিট কৰিছিল। নৰেনৰ সেই স্বভাৱটোৰ বাবে জবা বৰ চিন্তাত থাকিছিল, কিন্তু তাই কৰিব পৰা একো কামো নাছিল। এদিন জবায়ে ল'ৰা ছোৱালীকেইটাক খাদ্য খুৱাই আছিল, তেতিয়াই নৰেনে মদ খাই তালৈ আহিল। ঐ জবা, মোক কেইটকামান পইচা দেচোন মদ খাবলৈ। মোৰ ওচৰত এটকাও নাই, যি কেইটকা আছিল আপুনি ৰাতিপুৱা গোটেইকেইটা লৈ গুচি গ'ল। মিছা কথা ক'ব নালাগে, মোক এতিয়াই পইচা দে, দে বুলি কৈছো নহয়। মই সঁচাকৈ কৈছো, মোৰ ওচৰত পইচা নাই। মই এইটোহে চিন্তা কৰিছো যে কালিলৈ আমি কি খাম। দোকানীবোৰেও এতিয়া আমাক বাকী নিদিয়ে, কাৰণ আগৰ পইচাখিনি আমি তেওঁলোকক দিয়াই নাই। মই মানুহৰ ঘৰত কাম কৰি যি কেইটকা পইচা পাওঁ, সেই কেইটকা পইচা দেখোন আপুনিয়েই লৈ গুচি যায়। মই বাৰু এতিয়া ক'ত পইচা পাওঁ? মই তোক পইচা খুজিছো আৰু তই মোক ভাষণ দি শুনাইছ। পিছদিনা নৰেন বাৰান্দাতে বহি আছিল, তেতিয়াই তাৰ পেটটো পটককে বিষাবলৈ ধৰিলে। জবা, অ জবা, ক'ত আছা তুমি? এইফালে আহাচোন, মোৰ পেটটো বৰ বিষাইছে। জবা দৌৰি দৌৰি নৰেনৰ ওচৰলৈ আহিলে আৰু তাক ডক্তৰৰ ওচৰলৈ লৈ গ'ল। আৰু ডক্তৰে নৰেনৰ কেইটামান পৰীক্ষা কৰালে আৰু ৰিপৰ্ট কেইটা অহাৰ পাছত ক'লে, নৰেনে বেছিকৈ মদ খোৱাৰ বাবে তাৰ লিভাৰটো বেয়া হ'বলৈ ধৰিছে, গতিকে আমি তাৰ সোনকালে চিকিৎসা আৰম্ভ কৰিব লাগিব। তাৰ বাবে আপুনি পইচাৰ যোগাৰ কৰিব লাগিব। ইমানবোৰ পইচা ক'ত পাম? তাৰ পাছত জবায়ে নৰেনক ঘৰলৈ আনিলে আৰু তাৰ পাছত তাই ঘৰে ঘৰে কাম বিচাৰিবলৈ ধৰিলে। বাইদেউ, আপোনালোকৰ ঘৰত বাৰু কিবা কাম আছে নেকি? নাই নাই, মোৰ ঘৰত একো কাম নাই। তাৰ পাছত তাই ইখন ঘৰৰ পাছত সিখন ঘৰত কাম বিচাৰিবলৈ ধৰিলে, কিন্তু তাই ক'তোৱে কাম বিচাৰি নাপালে। তাৰ পাছত তাই ভাগৰি জুগৰি এখন দোকানৰ কাষতে বহি ল'লে। হে ভগৱান, মোক সহায় কৰা, যেনেকৈ হ'লেও মই মোৰ স্বামীক বচাবই লাগিব। জবায়ে সেই ঠাইখনতে বহি বহুত সময় কান্দিলে। তেতিয়াই তাইৰ নজৰ দোকানখনৰ দুৱাৰখনৰ ওপৰত পৰিল। আৰে, দোকানখনৰ দুৱাৰখন খোলা হৈ আছে। তাৰ পাছত জবা দোকানখনৰ ভিতৰলৈ সোমাই গ'ল আৰু সোমাই দেখিলে দোকানখন ভাঙি ছিঙি আছে। তেতিয়াই তাই গম পালে দোকানখন বহুত দিনৰ পৰা বন্ধ হৈ আছে। তেতিয়াই তাই পিছফালৰ পৰা কিহবাৰ শব্দ শুনিলে। কোন আছে তাত? কাৰ ইমান সাহস হ'ল ইয়ালৈ আহিবলৈ? কোন হয়? কোন আছে বাৰু তাত? মই জবা। জবায়ে কথাখিনি কৈয়ে আছিল, তেতিয়াই তাইৰ সন্মুখত এজনী চোৰেল আহি ৰ'লহি। চোৰেল? তই তাৰ মানে মোৰ দোকানলৈ মৰিবলৈ আহিছ? মোক যাবলৈ দিয়ক, মোক নামাৰিব। তোক মই কিয় নামাৰিম? তই মোৰ দোকানলৈ আহিবলৈ সাহস কৰিছ, গতিকে তইতো এতিয়া মৰিবই লাগিব। চোৰালজনীয়ে জবাৰ ডিঙিত ধৰি ল'লে আৰু তাইক মাৰিবলৈ ধৰিলে। মোক নামাৰিব, আপুনি যি কয় মই তাকেই কৰিম। মোৰ সৰু সৰু দুটা ল'ৰা ছোৱালী আছে, সিহঁতৰ মোৰ বাহিৰে কোনোৱেই নাই। সিহঁতে চাগে মোলৈ অপেক্ষা কৰি আছে। কিয় সিহঁতৰ তোৰ বাহিৰে কোনো নাই? সিহঁতৰ দেউতাক নাই নেকি? মোৰ স্বামীয়ে সকলো সময়তে মদ খাই থাকে, সেইবাবে তেওঁৰ লিভাৰটো বেয়া হৈ গৈছে আৰু তেওঁৰ চিকিৎসাৰ বাবে বহুত পইচা লাগে। সেইবাবে মই ঘৰে ঘৰে কাম বিচাৰি গৈছিলোঁ আৰু মই ভাগৰি জুগৰি এই দোকানখনৰ কাষতে বহিছিলোঁ আৰু তেতিয়াই মই দোকানখনৰ ভিতৰ পালোহি। তই সঁচাকৈ কৈছ নে মোৰ পৰা সাৰিবলৈ কাহিনী বনাইছ? মই যদি আপোনাক মিছা কথা কৈছোঁ তেতিয়াহ'লে আপুনি মোক মাৰি পেলাব। জবাৰ কথাখিনি শুনি চোৰেলজনীৰ বেয়া লাগিল। তোক কি সহায় কৰিব লাগিব? আপুনি মোক সহায় কৰিব? সঁচাকৈ? সঁচাকৈ মই তোক সহায় কৰিব বিচাৰো। আপোনাৰ এই দোকানখন মই ব্যৱহাৰ কৰিব পাৰিমনে? নিশ্চয় পাৰিবি। আপুনি দোকানখন মোক কেইদিনমানৰ বাবে দি দিয়ক, মই দোকানখন চাফ চিকুণ কৰি ল'ম। তাৰ পাছত চোৰেলজনীয়ে তাইৰ যাদুৰ শক্তিৰে গোটেই দোকানখন চাফ চিকুণ কৰি পেলালে আৰু তাৰ পাছত দোকানলৈ গেছ, ডাঙৰ ডাঙৰ বাচন, কেৰাহী আৰু বহুতো খোৱা বস্তুৰ সামগ্ৰী আনিলে। সেইবোৰ দেখি জবা আচৰিত হৈ গ'ল। মই কেনেবাকৈ সপোন দেখি থকা নাইতো। একেবাৰেই নহয়, তই এতিয়া দোকানত যিকোনো বস্তু বনাইয়েই বিক্ৰী কৰিব পাৰিবি। কিন্তু মই বনাওঁ কি? তই এটা কাম কৰ, তই ইয়াতে বহি থাক, মই চিংৰা বনাওঁ, তাৰ পাছত তই চিংৰাখিনি বিক্ৰী কৰিবি। আপুনি চিংৰাও বনাব জানে?
এই দোকানখন মোৰ স্বামীৰ আছিল আৰু মই ইয়াত সিংৰা বনাইছিলোঁ কিন্তু এদিন মোৰ স্বামীয়ে দ্বিতীয় বিবাহৰ বাবে মোক মাৰি পেলালে আৰু মই মৰাৰ পাছত এজনী চুৰেল হৈ গ'লোঁ আৰু তেতিয়াৰে পৰা মই মোৰ স্বামীৰ পৰা প্ৰতিশোধ ল'বলৈ এই দোকানখন চলিবলৈকে নিদিলোঁ আৰু তেওঁক মই ইমানেই ভয় খুৱালোঁ তেওঁ ভয়তে এই চহৰখন এৰি পলাই গুচি গ'ল তাৰপাছত চুৰেলজনীয়ে সকলোবোৰ কাম বন কৰি চিংৰা বনাবলৈ ধৰিলে আৰু চুৰেলজনীয়ে ইমান পটাপট চিংৰা বনোৱা দেখি জবা বৰ আচৰিত হ'ল আৰে বাপৰে আপোনাক কিন্তু মানিব লাগিব দেই পাহৰিব নালাগে মই এজনী চুৰেল হয় বাৰু বাৰু তই এতিয়া এই চিংৰাখিনি বাহিৰলৈ লৈ যা আৰু আজি মানুহবোৰক তই ফ্ৰীতে চিংৰা খোৱা মানুহবোৰে যেতিয়া মই বনোৱা চিংৰা খাই ভাল পাব তেতিয়া তই কাইলৈৰ পৰা মই বনাই দিয়া চিংৰা কম দামতে বিক্ৰী কৰিবি তেতিয়া মানুহবোৰ তোৰ দোকানলৈকে চিংৰা খাবলৈ আহিব তই কথাটো বুজি পাইছনে নাই মই কি ক'বলৈ বিচাৰিছোঁ তাৰপাছত জবাইয়ে চিংৰাখিনি দোকানৰ বাহিৰলৈ লৈ গ'ল আৰু বাহিৰৰ এখন বৰ্ডত লিখিলে আজি চিংৰা ফ্ৰীতে খাবলৈ পাব আৰু কাইলৈৰ পৰা 10 টকাত দুটা চিংৰা খাবলৈ পাব তাৰপাছত সেইফালেদি অহা যোৱা কৰা মানুহবোৰে জবাক সেই দোকানখনত চিংৰা বিক্ৰী কৰি থকা দেখিলে আৰে কালিলৈকে দেখোন ইয়াত একোৱে নাছিল আৰু আজি তই ইমান পটককৈ কেনেকৈ দোকান দিলি আজি খুলিছোঁ আপুনি খাই চাওকচোন এনেকুৱা চিংৰা হয়তো আপুনি আগতে কেতিয়াও খোৱা নাই তাৰপাছত মানুহজনে এটা চিংৰা খালে আৰু খাই বহুত ভাল পালে বৰ্ডখন দেখি দোকানৰ বাহিৰত বহুত মানুহৰ ভিৰ লাগি গ'ল আপোনালোক সকলোৱে চিংৰা খাবলৈ পাব আপোনালোকে লাইন পাতক কিছু সময়ৰ পাছতেই গোটেইবোৰ চিংৰা শেষ হৈ থাকিল তাৰপাছত জবা ভিতৰলৈ গৈ চুৰেলজনীৰ পৰা চিংৰা আনিলে আৰু সেইবোৰ চিংৰাও নিমিষতে শেষ হৈ থাকিল জবা বাৰে বাৰে ভিতৰলৈ গৈ চুৰেলজনীৰ পৰা চিংৰা আনিলে আৰু তেনেকৈয়ে গোটেই দিনটো দোকানৰ বাহিৰত মানুহৰ ভিৰ লাগি থাকিল আৰু তেনেকৈয়ে সন্ধিয়া হৈ গ'ল মই এতিয়া ঘৰলৈ যাওঁ ল'ৰা ছোৱালীকেইটাই চাগে মোলৈ বাট চাই আছে ঠিক আছে যা কালিলৈ ৰাতিপুৱা সোনকালে দোকানলৈ আহিবি আৰু এই চিংৰাকেইটা লৈ যা তোৰ ল'ৰা ছোৱালীকেইটাক দিবি আপোনাক বহুত বহুত ধন্যবাদ আপুনি মোক বহুত সহায় কৰিছে তাৰপাছত জবায়ে চিংৰাকেইটা লৈ ঘৰলৈ গ'ল আৰু সকলোকে চিংৰা খাবলৈ দিলে তই ৰাতিপুৱাৰে পৰা ক'লৈ গৈছিলি আৰু এই চিংৰাখিনি তই ক'ত পালি তোৰ হাততো পইচা নাছিল সঁচা কথা ক তই ক'লৈ গৈছিলি জবায়ে নৰেনৰ কথাখিনি গুৰুত্ব নিদিলে সেইবাবে নৰেনে জবাক খুব পিটিলে তেনেকৈয়ে সদায় জবা ৰাতিপুৱা সোনকালে শোৱাৰ পৰা উঠে আৰু দোকানলৈ যায় আৰু চুৰেলজনীয়ে চিংৰা বনাই দিয়ে আৰু তাই দোকানত বিক্ৰী কৰে চিংৰাখিনি খাবলৈ ভাল হোৱাৰ বাবে দোকানৰ সন্মুখত সদায়েই মানুহৰ ভিৰ লাগি থাকিছিল আৰু লাহে লাহে জবায়ে বহুত পইচা জমা কৰিলে এদিন নৰেনে জবাক ক'লে তই সদায় সদায় ৰাতিপুৱা ক'লৈ যাৱ আৰু ৰাতি ইমান দেৰিকৈ ঘৰলৈ উভতি আহ নৰেনে জবাক বহুত মাৰিলে তথাপিও তাই নৰেনক সঁচা কথাবোৰ নক'লে নৰেনে ভাবিছিল জবা বেয়া সেইবাবে তাইক সদায়েই সি গালি পাৰি থাকিছিল আৰু খুব পিটিছিল তেনেকৈয়ে এদিন নৰেন জবাৰ পাছে পাছে গ'ল আৰু সি জবাক চিংৰা বিক্ৰী কৰি থকা দেখিলে দোকানখনৰ বাহিৰত মানুহৰ ভিৰ দেখি সি ভিতৰলৈ সোমাই গ'ল আৰু ভিতৰত চুৰেলজনীয়ে চিংৰা বনাই আছিল আৰু তেতিয়া সি চুৰেলজনীক দেখি কঁপিবলৈ ধৰিলে চুৰেল আৰে বাপৰে কোনোবাই মোক বচোৱা অ' তাৰ মানে তয়েই নৰেন তোৰ বাবেই তোৰ পত্নীয়ে দিনৰে দিনটো কষ্ট কৰি আছে তাৰ মানে আপুনি মোক আৰু জবাক চিনি পায় মই তোক চিনি পাওঁ তোৰ বিষয়ে জবায়ে মোক সকলোবোৰ কথা কৈছে তোৰ চিকিৎসাৰ বাবে যে কিমান পইচাৰ দৰকাৰ হৈ আছে তাৰপাছত চুৰেলজনীয়ে তাক জবায়ে যে তাৰ বাবে কিমান কষ্ট কৰি আছে সেই সকলোবোৰ কথা ক'লে কথাবোৰ শুনি নৰেনে বহুত লাজ পালে মই তাইক বহুত সন্দেহ কৰিলোঁ আৰু বহুত মাৰপিট কৰিলোঁ কিন্তু তাই মোৰ বাবে পইচা জমা কৰি আছে মই এতিয়াহে মোৰ ভুলবোৰ বুজি পাইছোঁ এতিয়াৰে পৰা আমি দুয়োজনে মিলি এই দোকানখন চলাম এইটোতো বৰ ভাল কথা তাৰপাছত দুয়োজনে মিলি পইচা জমা কৰিলে আৰু নৰেনৰ চিকিৎসা হ'ল আৰু সি লাহে লাহে ভাল হ'বলৈ ধৰিলে